নমস্কাৰ শিক্ষাৰ্থীসকল মই ডক্টৰ অৰ্চনা অধিকাৰী আজি আপোনালোকৰ সৈতে স্নাতক দ্বিতীয় ষান্মাসিকৰ তৃতীয় নম্বৰ অধ্যায়ৰ বিষয়ে আজি আলোচনা কৰিম এই অধ্যায়টিৰ নাম হৈছে গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অৰ্থাৎ বৃদ্ধি আৰু বিকাশ বা বৰ্ধন আৰু বিকাশ এই ডিস্কাশ্যনত আমি বৃদ্ধিৰ অৰ্থ বিকাশৰ অৰ্থ মানুহৰ জীৱনৰ কিছুমান বিশেষ স্তৰ আৰু বৃদ্ধি আৰু বিকাশৰ মাজত যি সম্পৰ্ক আছে এই সম্পৰ্কৰ বিষয়ে আমি আলোচনা কৰিম প্ৰথমে আহিছোঁ আমি বৃদ্ধিৰ বিষয়ে বৃদ্ধি আৰু বা বিকাশৰ বিষয়ে আলোচনা কৰিবলৈ হ'লে আমি প্ৰথমে ক'ব লাগিব যে মানুহৰ বিকাশ মানুহ এটি সন্তান বা এগৰাকী ব্যক্তিয়ে পৃথিৱীত এই পৃথিৱীলৈ আহে মাতৃগৰ্ভ স্থাপনৰ জৰিয়তে এটি সৰু কোষে মাতৃগৰ্ভত স্থিতি লোৱাৰ পৰা যি তেওঁৰ ক্ৰিয়া আৰম্ভ হয় সেই ক্ৰিয়া জন্মৰ মুহূৰ্তলৈকে চলি থাকে আৰু জন্মৰ হোৱাৰ সময়লৈকে যিখিনি তেওঁৰ পৰিৱৰ্তন হয় সেই পৰিৱৰ্তনেই হৈছে বৃদ্ধি তাৰপিছত জন্মৰ পিছত সেই শিশুটিৰ যি বৃদ্ধি হয় অৰ্থাৎ তেওঁৰ শাৰীৰিক ক্ষেত্ৰত যিধৰণৰ তেওঁলোকৰ পৰিৱৰ্তন হয় সেই পৰিৱৰ্তনেই হৈছে বৃদ্ধি কিন্তু বিকাশ হৈছে আন এক সম্পূৰ্ণ এক সুকীয়া ধাৰণা বা বিষয় যি বিষয়ে মানুহৰ পৰিৱৰ্তনক সাঙুৰি লয় কিন্তু সেই পৰিৱৰ্তন কেৱল শাৰীৰিক ক্ষেত্ৰতে সীমাবদ্ধ নহয় মানুহৰ জীৱনৰ বিভিন্ন ক্ষেত্ৰত যিসমূহ পৰিৱৰ্তন সংঘটিত হয় যেনে সামাজিক ক্ষেত্ৰত বা আৱেগিক ক্ষেত্ৰত ভাষাৰ ক্ষেত্ৰত সেই ক্ষেত্ৰসমূহৰ ক্ষেত্ৰত যি ধৰণৰ পৰিৱৰ্তন সংঘটিত হয় সেই পৰিৱৰ্তনেই হৈছে বিকাশ গতিকে আমি ক'ব লাগিব যে এটি শিশু বা এজন ব্যক্তিৰ ক্ষেত্ৰত যিসমূহ পৰিৱৰ্তন সংঘটিত হয় সেই সকলোখিনি পৰিৱৰ্তনকে বৃদ্ধি আৰু বিকাশে সাঙুৰি লয় কিন্তু বৃদ্ধিয়ে কেৱল মানুহৰ শাৰীৰিক ক্ষেত্ৰত হোৱা যিসমূহ পৰিৱৰ্তন তেওঁলোকৰ উচ্চতা তেওঁলোকৰ ওজনৰ ক্ষেত্ৰত যি পৰিৱৰ্তন সংঘটিত হয় সেই পৰিৱৰ্তনকে কেৱল তেওঁ সেই বৃদ্ধিয়ে সাঙুৰি লয় কিন্তু বিকাশ হৈছে এনেকুৱা এটা বিস্তৃত ধাৰণা যি ধাৰণাই মানুহৰ সৰ্বাংগীন ক্ষেত্ৰত যি পৰিৱৰ্তন সাধিত হয় সেই পৰিৱৰ্তনক সাঙুৰি লয় দেন অৰ্থগতভাৱে ক'বলৈ হ'লে ক'ব লাগিব যে গ্ৰ'থ মিনছ ইনক্ৰিজ ইন হেইট ৱেইট লেংথ এটচেট্ৰা অৰ্থাৎ মানুহৰ শৰীৰৰ উচ্চতা ওজনৰ ক্ষেত্ৰত যি পৰিৱৰ্তন হয় বা যি বৃদ্ধি হয় যি আমাৰ আমি পৰিৱৰ্তন দেখা পাওঁ সেয়াই হৈছে সৰল অৰ্থত বৃদ্ধি বা বৰ্ধন দেন গ্ৰ'থ ৰেফাৰ্ছ টু চেঞ্জেছ ইন চাইজ মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে শাৰীৰিক ক্ষেত্ৰত হোৱা পৰিৱৰ্তন গতিকে আকাৰৰ ক্ষেত্ৰত যি পৰিৱৰ্তন সাধিত হয় সেয়াই হৈছে গ্ৰ'থ বা বৃদ্ধি দেন এনাডাৰ ইম্পৰ্টেণ্ট পইণ্ট ইজ হিয়াৰ অতিকৈ গুৰুত্বপূৰ্ণ বিষয় এইটোৱে যে বৃদ্ধি আৰু বিকাশ এই দুটা বিষয় ওতঃপ্ৰোতভাৱে জড়িত আৰু বৃদ্ধি হৈছে বিকাশৰ এক অতি গুৰুত্বপূৰ্ণ অংশ বা পাৰ্ট কিয়নো এই বিকাশ হ'বলৈ হ'লে বৃদ্ধি হ'ব লাগিব আৰু বৃদ্ধি বিকাশৰ ওপৰত নিৰ্ভৰশীল দেন মই ইতিমধ্যে উল্লেখ কৰিছোঁ বিকাশৰ বিষয়ে হ'লেও মই অৰ্থগতভাৱে ক'ব লাগিব যে ডেভেলপমেণ্ট ইমপ্লাইজ চেঞ্জ ইন শ্বেপ ফৰ্ম এণ্ড ষ্ট্ৰাকচাৰ ৰিজাল্টিং ইন ইম্প্ৰুভ ৱৰ্কিং এণ্ড ফাংচনিং ইতিমধ্যে কৈছোঁ যে ই সৰ্বাংগীন ক্ষেত্ৰত হোৱা এক পৰিৱৰ্তন যাৰ ফলস্বৰূপে মানুহৰ যি তেওঁলোকৰ কাৰ্যক্ষমতা আৰু তেওঁলোকৰ যি কৰ্মক্ষেত্ৰৰ যি দক্ষতা সেই দক্ষতা বৃদ্ধিত সহায় কৰাৰ যি পৰিৱৰ্তনৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াই হৈছে বিকাশ ডেভেলপমেণ্ট ইজ ৱাইডাৰ এণ্ড কম্প্ৰেহেনচিভ টাৰ্ম ই হৈছে অতিকৈ বিস্তৃত আৰু সামগ্ৰিক এক ধাৰণা ইট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ এইখিনিতে মই উল্লেখ কৰিব লাগিব যে বৃদ্ধি আৰু বিকাশৰ যি ধাৰণা সেই ধাৰণাৰ অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে বৃদ্ধি এটা পাৰ্টিকুলাৰ সময়ত স্তব্ধ হৈ যায় কিন্তু বিকাশ হৈছে এনেকুৱা এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়া মানুহৰ জীৱনত অন্তিম পৰ্যায়লৈকে চলি থাকে অৰ্থাৎ মাতৃগৰ্ভত সেই ভ্ৰূণটোৱে স্থিতি লোৱাৰ পৰা আৰম্ভ কৰি মৃত্যুৰ পৰ্যায়লৈকে যি আমাৰ যি জীৱনৰ যি পৰিক্ৰমা এই পৰিক্ৰমাৰ সমগ্ৰ সময়খিনিতে বিকাশে কাৰ্য কৰি থাকে গতিকে এই বিকাশ অন্তহীন আৰু সেয়েহে ইয়াক কণ্টিনিউৱাছ বুলি কোৱা হৈছে অৰ্থাৎ ই এক গতিশীল প্ৰক্ৰিয়া
গতিকে এটা আমাৰ আমাৰ এটা কথন আছে যে জন্মৰ পৰা মৃত্যু অৰ্থাৎ ৱম টু টম অৰ্থাৎ মাতৃগৰ্ভ যি ৱম দেন টম অৰ্থাৎ মৃত্যুৰ যি সমাধিৰ যি সময় সেই সময়ৰ যি যিখিনি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াই হৈছে বিকাশ গতিকে কোৱা হয় ইট ইজ এ প্ৰচেছ অফ ফ্ৰম ৱম টু টম দেন ৰিলে যিহেতু আমি বৃদ্ধি আৰু বিকাশৰ বিষয়ে উল্লেখ কৰিছোঁ গতিকে আমি জানিব লাগিব যে এই বৃদ্ধি আৰু বিকাশ আমি কিয় জানিব লাগে বা আমাৰ জীৱনৰ ক্ষেত্ৰত ই কিয় প্ৰয়োজনীয় কিয়নো মই ইতিমধ্যে কৈছোঁ যে এটি শিশু বা এজন ব্যক্তিৰ যি জীৱনৰ যি পৰিক্ৰমা আৰম্ভণি হয় সেই আৰম্ভণি হয় তেওঁৰ মাতৃগৰ্ভত গতিকে মানুহৰ জীৱনৰ যি এই পৰিক্ৰমা কেইটামান বিশেষ ভাগত ভাগ কৰা হৈছে বা স্তৰত ভাগ কৰা হৈছে প্ৰথম হৈছে তেওঁৰ জন্মৰ পূৰ্বৰ যি সময়খিনি সেইখিনি হৈছে জন্ম পূৰ্বকালীন সময় দেন জন্মৰ পিছৰ যিখিনি সময় সেই সময়খিনিক আকৌ কেইটামান ভাগত ভাগ কৰা হৈছে যেনে আপোনাৰ বেবিহুড দেন চাইল্ডহুড দেন এডলচেন্স দেন এডাল্টহুড অৰ্থাৎ কেঁচুৱাকাল শিশুকাল কিশোৰসকলৰ কাল আৰু দেন প্ৰাপ্তবয়স্কৰ কাল গতিকে এই বিভিন্ন যিসমূহ প্ৰক্ৰিয়াত যিসমূহ পৰিৱৰ্তন সংঘটিত হয় বা এজন ব্যক্তিয়ে যি পৰিৱৰ্তন তেওঁ প্ৰত্যক্ষ কৰে বা তেওঁৰ ক্ষেত্ৰত সেয়া সংঘটিত হয় সেই সমগ্ৰ যি পৰিৱৰ্তনেই হৈছে বৃদ্ধি আৰু বিকাশ মই কৈছোঁ যে মানুহৰ জীৱনৰ কিছুমান ভাগত ভাগ কৰা হৈছে গতিকে সেইসমূহক যি মই কৈছোঁ যে জন্মৰ পূৰ্বৰ যি কাল সেই সময়খিনি হৈছে 9 মাহৰ যি সময় সেইখিনিক আমাক কোৱা হয় প্ৰি নেটেল ষ্টেজ অৰ্থাৎ জন্মৰ পূৰ্বকালীন ষ্টেজ এই সময়খিনি হৈছে মাতৃগৰ্ভত সেই ভ্ৰূণটোৱে স্থিতি লোৱাৰ পৰা জন্মৰ আগমুহূৰ্তলৈকে যিখিনি সময় সেইখিনিক কোৱা হয় প্ৰি নেটেল ষ্টেজ বুলি দেন ছেকেণ্ড হৈছে ইনফেন্সি এই সময়খিনি হৈছে জন্মৰ মুহূৰ্তৰ পৰা 2 বছৰ বয়সলৈকে অৰ্থাৎ তেওঁৰ জন্মৰ ঠিক মুহূৰ্তৰ পৰাই 2 বছৰ বয়সৰ যিখিনি সময় সেইখিনিক ইনফেন্সি বা বেবিহুড বুলি কোৱা হয় কেঁচুৱা কাল দেন অতিকৈ গুৰুত্বপূৰ্ণ জীৱনৰ এক স্তৰ হৈছে চাইল্ডহুড কিশোৰ শিশুকাল এই শিশুকালক আকৌ 2টা ভাগত ভাগ কৰা হৈছে প্ৰথমটো হৈছে 2 বা 3 বছৰৰ পৰা 6 বছৰলৈকে যিখিনি সময় সেইখিনিক কোৱা হয় আগতীয়া বাল্যকাল 2 or 3 to 6 years দেন 6 বছৰৰ পৰা 12 বছৰ বয়সৰ যিখিনি সময় সেইখিনিক কোৱা হয় শেহতীয়া বাল্যকাল গতিকে এই যিখিনি আমাৰ বাল্যকালৰ যিখিনি সময় অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো এইখিনি সময়তে শিশুৰ সৰ্বাংগীন বিকাশ সাধন হয় তেওঁলোকৰ শাৰীৰিক মানসিক আধ্যাত্মিক ভাষিক বিভিন্ন ধৰণৰ বিকাশ তেওঁলোকৰ ক্ষেত্ৰত সংঘটিত হয় দেন আহে আমাৰ অতিকৈ গুৰুত্বপূৰ্ণ স্তৰ সেয়া হৈছে কৈশোৰ কাল এডলচেন্স ইয়াক কোৱা হৈছে কৈশোৰ কালক মানুহে ধুমুহা আৰু উৎপীড়নৰ সময় বুলি কয় ইয়াৰ কাৰণ এইটোৱে যে এইখিনি সময়ত তেওঁলোকৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিকাশ সংঘটিত হয় আৰু যাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয় তেওঁলোকে কিছুমান ডিচিশ্যন ল'ব নোৱাৰে আৰু সেয়ে তেওঁলোকে ভুল পথে পৰিচালিত হয় সেয়েহে এইখিনি সময় অতিকৈ গুৰুত্বপূৰ্ণ আৰু এইখিনি সময়ত লোৱা যি সিদ্ধান্ত সেই সিদ্ধান্তই তেওঁলোকৰ জীৱনৰ অন্তিম সময়লৈকে তেওঁলোকক আমনি কৰি থাকে বা তেওঁলোকক ইফেক্ট কৰি থাকে দেন আহে আমাৰ এডাল্টহুড অৰ্থাৎ প্ৰাপ্তবয়স্কৰ কাল গতিকে মানুহৰ এটি শিশু বা এটি ভ্ৰূণ মাতৃগৰ্ভ স্থিতি লোৱাৰ পৰা প্ৰাপ্তবয়স্ক সময়লৈকে যিখিনি সময় তেওঁৰ অতিবাহিত কৰে এই সময়খিনিত যিখিনি পৰিৱৰ্তন হয় এই সকলোখিনি পৰিৱৰ্তনকে বৃদ্ধি আৰু বিকাশে সাঙুৰি লয় গতিকে শিক্ষাৰ্থীসকল আজি আমি এই ডিছকাশ্যনত আমাৰ দ্বিতীয় ষাণ্মাসিকৰ তৃতীয় অধ্যায়ৰ যি আমাৰ গুৰুত্বপূৰ্ণ বিষয় বৃদ্ধি আৰু বিকাশৰ বিষয়ে আলোচনা কৰিলোঁ আমি এই পাঠৰ বাকী থকা অংশখিনি নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম গতিকে আজিলৈ মই এইখিনিতে সামৰিছোঁ ধন্যবাদ